নিজৰ ককায়েতেকৰ পুৰণি ঘৰখন সকলোৰে বাবে শান্তিৰ এক পৃথিৱী সপোনৰ পজা এইখন গুদ্দুৰ পুৰণি ঘৰ আৰু এই পুৰণি ঘৰখনক এক নতুন ৰূপত সজাই তুলিছে কেৱল আপোনালোকৰ বাবে ইয়াত বনফায়াৰ অথেন্টিক আসামিজ ফুড আৰু ৰাতি কটাবৰ বাবে কটেজৰ সুবিধাও আছে আহি পায় ইউডিয়ে লোকেল চিকেনৰ কাৰিকৰী আৰম্ভ কৰিলে আৰু মই ৱেল এজ অলৱেজ বাচ্চাৰ নিচিনাকে খেলাত লাগিলো নিজৰ ফেমিলি আৰু বন্ধুৰ লগত এপাক আহি বনফায়াৰৰ আমেজ পিছে মই যোৱা বছৰ উইণ্টাৰ ছিজনতেই লৈ গৈছিলো আৰু এইবাৰো চামাৰত আহি বাৰিষাৰ আমেজ আৰু লগতে তৃপ্তিৰ এসাঁজ জীৱনত আৰু কি লাগে বাগানৰ ভিতৰত দৌৰিবলৈ খুব মন যায় পিছে দুটা কাৰণত পিছ হুহুকি আহোঁ ফাৰ্ষ্ট বাৰিষাত জোক ওলোৱাৰ সম্ভাৱনাওটো আছে আৰু ছেকেণ্ড ছোৱালী নহয় বাবে চূৰ্ণি উৰাই দৌৰিব নোৱাৰোঁ বিনা চূৰ্ণিৰে দৌৰিলে বান্দৰ নিচিনা লাগে কলপাতত কিমানে ভাত খাই পাইছে কমেণ্টত জনাবচোন চিতল মাছৰ সৈতে ঢেকীয়া আৰু বুটৰ ভাজি জিভাৰ পানী পেলাবলৈ যথেষ্ট পিছে কাষত কচু আৰু চাটনিটো আছেই মাংসৰ পাতিত লেগ পিচটো থাকিলে ভাততকৈ আগতে সেইটোহে মোৰ পেটলৈ যায় কলপাতখনৰ বাহিৰে সকলো চুচি বাচি খাই ইউডিয়ে তাৰে কটেজ এটাত লাং খাই পৰি দিলে পিছে ৰীল বনোৱাৰ ধান্দাত সকলো ভাগৰ পাহৰি নাচিবলৈ বুলি উঠি আহিল আপোনালোকে এবাৰ সপোন পজা ভিজিট কৰিবলৈ নাপাহৰিব পিছে বাকী ডিটেইলছৰ বাবে মই টেগ কৰা পেজটোত এবাৰ নিশ্চয় ভিজিট কৰিব বাই লেট মি শ্ব' ইউ দ্য ভিউ কি বনাইছে মাজি বনাবছে ট্ৰেডিশ্যনেল ষ্টাইলত খাটি অসমীয়া ষ্টাইলত এনেকৈ নাই কেহেকে নাপায় নাই কোনটো দি নাই কেহেকে পাৰ কৰি দে এইফালে পাৰ কৰি দে মূৰখনেই